হ্যালো ভিউয়ার্স, আজি আমি এখন নতুন ঠাইলৈ আহি আছোঁ। আমি আছোঁ এতিয়া চেৰাপুঞ্জীত। চেৰাপুঞ্জীত হয়তো আপোনালোকে বহুতে আহিছে, বহুতে চেৰাপুঞ্জী চাবলগীয়া বহুতখিনি ঠাই এক্সপ্ল'ৰ কৰিছে, যিখিনি বহুত বেছি কমন হয়। কিন্তু আমি আজি যিখিনি ঠাইলৈ আহিছোঁ চেৰাপুঞ্জী, আমি আজি এটা নতুন কেবলৈ আহিছোঁ। সেই কেবটোৰ বিষয়ে আপোনালোকে হয়তো অৰ্থে পঢ়িছে, বহুতে চাগে এতিয়ালৈকে আহিয়ে পোৱাহি নাই। বলক আজি আমি সেই নতুন কেবটোলৈ যাওঁ। আপোনালোকে দেখিছে বহুত ধুনীয়া ঠাই এখন, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এই ঠাইখিনি। গোটেই চাৰিওফালে ভিউজটো চাওক। পিছফালে এটা বন্ধ হৈ যোৱা গভমেণ্ট মেঘালয় গভমেণ্টৰ চিমেণ্ট ফেক্টৰী আছে, আৰু এতিয়া এয়া চাওক, আমি চবফালে আহি আছোঁ। চাওক, আমি গৈ আছোঁ লাহে লাহে, গৈ থাকিম আৰু গৈ গৈ আমি পাই যাম কেভটো। এতিয়ালৈকে মানে এক্সপ্ল'ৰ হোৱা নাই, যিহেতু বেছি কোনো মানুহে আমি এতিয়া ৰাস্তাত লগ পোৱা নাই আমাৰ বাহিৰে। সকলোৱে সেই কমন প্লেচবোৰকে ফুৰিবলৈ যায়। নতুন ঠাইৰ যেতিয়া মানুহে গম পাব তেতিয়াহে মানুহে আহিব। এইটো কেবো হয়তো পিছত সকলোৱে এক্সপ্ল'ৰ কৰিবলৈ আহিব। পিছত আমাৰ লগত সৰু টিকলা কণমানি কিট এটাও আছে, সিও আহিছে। ইহঁত আগে আগে বহুত দূৰ আগবাঢ়ি গৈছে, আমি পিছ পৰি গৈছোঁ। আমি যাবলৈ চেষ্টা কৰোঁ। ষ্টোনছ আপোনালোকে দেখিছে, ইয়াৰ শিল গোটেই হেৰিটোৱে বেলেগ, পেটাৰ্ণবোৰে বেলেগ। পাহাৰৰ স্মল লাইক মালভূমি। তো আমি গৈ আছোঁ, বাৰিষা হয়তো গোটেই ইয়াত পানীৰে ভৰ্তি হৈ যায়, আহিবই নোৱাৰি। এতিয়া যিহেতু পানী শুকাই আছে, গতিকে আমি এইটো ছিজনত আহিব পাৰিছোঁ। এইখিনি এই কেভটোৰ নাম হৈছে মেঘালয়ান কেভ। আপোনালোকক ডিটেইলছ কেভটোৰ বিষয়ে কৈ আছোঁ, এতিয়া যাক চাই লওক। আৰু আমি ভিতৰত যাম। চ' লুক, দিছ ইজ দ্য কেভ। আমি যথেষ্ট পিছল হৈ আছে ঠাইখিনি, আৰু আগবাঢ়িবলৈ চেষ্টা কৰিম, কিন্তু আই ডোণ্ট থিংক আমি আগবাঢ়িব পাৰিম। ভেৰি স্লিপৰি, বহুত পিছল, মানে শিলবোৰ দেখাত সহজ যেন লাগিছে, বাট ইটছ নট ডেট চিম্পল, বহুত পিছল ৰাস্তা। কেভ আপোনালোকে দেখিছেনে, একদম ভিতৰৰ যিটো কেভ আছে, এই কেভটোৰ ভিতৰত এইবোৰ কেভ, এইটো কেভ, এই কেভটোৰ ভিতৰত এটা এইটো ৱৰ্ল্ড ৱাইড এটা ড্ৰট হৈছিলে। সেই ড্ৰটটোৰ ফলত ইণ্ডাছ ভেলি চিভিলাইজেশ্যন নোহোৱা হৈ গৈছিলে, কিন্তু তাৰ চিন মানে এইটো কেভত পোৱা গ'ল। ৰিচেণ্টলি এটা শিলত তাৰ এটা ছিগনেচাৰ পোৱা গ'ল, যাৰ ফলত এই কেভটো যথেষ্ট এতিয়া বিখ্যাত হৈ পৰিছে, যে ৱৰ্ল্ড ৱাইড চিভিলাইজেশ্যন ধ্বংস হোৱাৰ কাৰণ হৈছিলে এটা খৰাং, আৰু সেই খৰাংটোৰ চিন এটা ইয়াত পোৱা গৈছে মেঘালয়ত ইমান দিনৰ পিছত সমগ্ৰ। গতিকে এইটো কেভ খুব সোনকালেই পৃথিৱী বিখ্যাত হ'ব গৈ আছে। What is that? Why are you calling it King Boulder? Okay. That's nice. So this way we just cross. We have just... So this way we just completed our trip to that Meghalayan cave. It was there. Did you post it in YouTube? Yes. I will. What's its gonna be name? So Consen, you asked me what will be the name of this blog. At that point I was not sure about that, but now I'm naming it as a trip to Momla cave, because the name of the cave was Momla. So guys, please visit the cave whenever you go to Sarapunji next time. Bye bye.